ना जाओ मुश्किल हो बे ओलाबर होल लेकि शेख निखा ओलाबो বিদেহী খেদা আন্দোলনৰ কাৰণে হিহতৰ বলে কলেজ বন্ধ হৈ থাকে আপুনি আজি এইবোৰ কথা কৈছে যে নিজক ৰক্ষা কৰিবলৈ কৰা যুদ্ধত কোনো পাপ নাথাকে গীতাত কৈছে নমান দুষ্কৃতিনো মুধা প্ৰপদন্তে নৰাত্মা মায়া প্ৰহিত জ্ঞানা আসুৰং ভাব মাস্তিকা ডেকা ল'ৰাবোৰে গাভৰু ছোৱালীৰ গাত হাত দিয়াটো পাপ বুজিছ নামঘৰ অসমত দবা কোৱাইছে যে আৰু কতদিন এই ৰহম অত্যাচাৰ সহ্য কৰোঁ কালি ৰাতি বেয়া সপোন দেখিলোঁ আমাৰ আমাৰ ডাঙৰ ভুল হৈ গ'ল চাদৰ তাৰমানে হিন্দু নহয় ও হিন্দু তো হিন্দু পরিয়ারে বড়া হওয়া দেখি চেহারা মাতিও নি দিলে মরম আ জলপান খাও